नमस्कार भाई भन्टी सकल इयार आगर भिडिओ समूह आमी परिमेय संख्या काक बोले कोनबोर संख्याक परिमेय संख्या लय रूपान्तर करिब पारि आबद्ध विधि जोग वियोग पूरण हरण आमी उदाहरण आलोचना करिसिलु जे आबद्ध विधि जोगर क्षेत्र मानि चले ने नचले वियोगर क्षेत्र पूरण क्षेत्र और हरण क्षेत्र मानि चले ने नचले ठीक सेदरे क्रम विनिमय विधि जोगर क्षेत्र मानि चले ने नचले वियोगर क्षेत्र परिमेय संख्या क्रम विनिमय विधि मानि चले ने नचले और पूरण क्षेत्र क्रम विनिमय विधि मानि चले ने नचले सो आज आम शिकीम जो हरण क्षेत्र क्रम विनिमय विधि मानि चले ने नचले हरण क्षेत्र हरण क्षेत्र क्रम विनिमय विनिमय विधि आरो भाई भन्टी सकल लगते कब विचार जो तुम लोग मोर ए चेनेल तो एतियाव सब्सक्राइब करा ना तेनहले एतिया सब्सक्राइब कर लुवा आरो मोर आगर भिडिओ समूह तुम लोग चाय परिमेय संख्या काक बोले कोनबोर संख्या परिमेय संख्या रूपान्तर करिब पारि आबद्ध विधि जोग वियोग पूरण हरण मानि चले ने नचले आरो कर्म विनिमय विधि जोग वियोग पूरण हरण मानि चले ने नचले धुनियाके मैं आलोचना करिछो तुम लोग भिडिओ समूह भिडिओ लिस्ट गई चाय लबा ठीक है ते आज आम आलोचना करूँ हरण क्षेत्र क्रम विनिमय विधि मानि चले ने नचले इतना क्रम विनिमय विधि आम जान आम शिकिल कि दुटा परिमेय संख्या ए और वि लम इतना आम प्रथम जो आम क्रम विनिमय विधि जोगर क्षेत्र मानि चले ने नचले आम चाहे कि करम प्रथम एर वि जोग कर ठीक है वि जोग कर जी आम जोगफल पा जोगफल तो समान समान ए जोग कर जो एक दुटा जी एक जोगफल तेनहले जोगर क्षेत्र कर्म विनिमय विधि मानि चल यू आम आगर भिडि ठीक आई ठीक आज हरण क्षेत्र दूटा संख्या लम सपोज आम दूटा संख्या ललो हरण क्षेत्र आम दूटा संख्या ललो सपोज एट हल दूटा परिमेय संख्या ललो आम टू बै फाइव और टू बै फाइव और फोर बै फिफ्टीन এই দুটা সংখ্যা ললো এই দুটা সংখ্যা যদি আমি প্রথমটো পরিমেয় সংখ্যার লগত দ্বিতীয় পরিমেয় সংখ্যাটো হরণ করো আর দ্বিতীয় পরিমেয় সংখ্যার লগত প্রথম পরিমেয় সংখ্যাটো হরণ করো যদি হরণফল দুইটার ক্ষেত্রে একে হয় তেনহলে আমি কব পারিম যে হরণের ক্ষেত্রে ক্রম বিনিময় বিধি মানি চলে আর যদি হরণফল একে নহয় তেনহলে আমি কম যে হরণের ক্ষেত্রে ক্রম বিনিময় বিধি মানি নচলে ঠিক আছে আজি আমি প্ৰমাণ কৰোঁ উদাহৰণ সৈতে আমি প্ৰমাণ কৰি চাওঁ দুটা সংখ্যা আমি লৈছোঁ টু বাই ফিফটিন আৰু ফ'ৰ বাই ফিফটিন এতিয়া টু চৰি এতিয়া আমি টু বাই ফাইভ ফাইভক আমি ফ'ৰ বাই ফিফটিনেদি হৰণ কৰোঁ আমি যেতিয়া হৰণ কৰিম হৰণটো এই হৰণ চিনটোক আমি পূৰণ কৰিব পাৰোঁ পূৰণ কৰিলে আমাৰ কি হ'ব যিটো দ্বিতীয় সংখ্যা থাকিব সেই দ্বিতীয় সংখ্যাটোৰ হৰটো লব হ'ব আৰু লবটো হৰ হৈ যাব পৰিমেয় সংখ্যাৰ এইটো নিয়ম হয় যে আমি হৰণক আমি পূৰণলৈ পৰিৱৰ্তন কৰিব পাৰোঁ তেতিয়া আমি পূৰণলৈ যদি আমি পৰিৱৰ্তন কৰোঁ তেনেহ'লে কি হ'ব ইয়াৰে দ্বিতীয় সংখ্যাটোৰ দ্বিতীয় পৰিমেয় সংখ্যাটোৰ হৰ যিটো আছে সেই হৰটো লব হৈ যাব দ্বিতীয় পৰিমেয় সংখ্যাটোৰ হৰটো লব হৈ যাব আৰু লগটো হৰ হৈ যাব এতিয়া কি হ'ব তলত যোগ পূৰণ কৰিলে আমাৰ হ'ব টুৱেণ্টি আৰু ওপৰত যদি আমি পূৰণ কৰোঁ পাম থাৰ্টি এতিয়া আমি দ্বিতীয় সংখ্যাটোক আকৌ প্ৰথম সংখ্যা দি হৰণ কৰিছোঁ এতিয়া আমি প্ৰথম সংখ্যাটোক দ্বিতীয় সংখ্যা দি হৰণ কৰিলোঁ এতিয়া আকৌ দ্বিতীয় সংখ্যাটোক প্ৰথম সংখ্যা দি কেনে হৰণ কৰিম এতিয়া দ্বিতীয় সংখ্যাটো কি আছিল ফ'ৰ বাই ফিফটিন আৰু প্ৰথম সংখ্যাটো কি আছিলে হৰণ প্ৰথম সংখ্যাটো আছিল টু বাই ফাইভ
এতিয়া আমি যদি আমি পূরণ করে লো কি হয়ে যাব দ্বিতীয় এই সংখ্যাটোর হরটোর লব হয়ে যাব আর লবটো হর হয়ে যাব এটা আমি কি পাম 30 আর উপর পাম কি 20 এটা আমি কি পালো যে ইয়ারে হরণফলটো পালো আমি 30/20 আর ইয়ারে হরণফল পালো 20/30 যেহেতু দুইটা ক্ষেত্রত হরণফল একে পোৱা নাই তেনেহলে আমি কব পাৰিম যে হরণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে আমি যদি আৰু এক ধৰণে যদি প্ৰমাণ কৰিব যাওঁ সাপোজ আমি ললোঁ ছয় আৰু দুই এতিয়া ছয়ক যদি আমি দুয়েদি হৰণ কৰোঁ কি পাম 3 পাম কিন্তু যদি আমি দুয়োক ছয়েদি হৰণ কৰোঁ কি পাম 2/6 পাম আচ্ছা এতিয়া আমি যিহেতু ছয়টো এটা পৰিমেয় সংখ্যা দুইটো এটা পৰিমেয় সংখ্যা এতিয়া প্ৰথম পৰিমেয় সংখ্যাটো দি দ্বিতীয়টোক হৰণ কৰি আমি 3 পালোঁ আৰু ঠিক সেইদৰে দ্বিতীয় সংখ্যাটো প্ৰথম সংখ্যাটো পূৰণ কৰি আমি 2/6 পালোঁ যিহেতু দুয়োটা ক্ষেত্ৰত হৰণফল একে নহয় সেইকাৰণে হৰণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে ঠিক আছে ইয়াৰ পিছৰ ভিডিঅ'ত আমি আলোচনা কৰিম সহযোগ বিধি সম্পৰ্কে এতিয়া আজিলৈ আহিছোঁ তোমালোকে যদি মোৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰিবা আৰু যিমান পাৰা তোমালোকৰ লগৰ লগত শ্বেয়াৰ কৰিবা লগৰ বন্ধু বান্ধৱীৰ লগত আৰু মই নিতৌ নতুন নতুন গণিতৰ বিষয়ে ভিডিঅ' আপলোড কৰিম তোমালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিবা ঠিক আছে